아빠가 이 자리가 মুখ্যমন্ত্রী সমষ্টিৰ এগৰাকী মহিলাই ক্ৰন্দনে ইয়া ভাঙি কান্দিছে মহিলাগৰাকী দুৰ্ভগীয়া মহিলাগৰাকী পশুধন উটি গৈছে বানত এবাৰ এই দৃশ্য চাওক এইদৰে চকুৰ আগত ঘৰৰ পোহনীয়া গৰুটোক বানে উটুৱাই লৈ গৈছে গৰাকীৰ অৱস্থা কি হ'ল মাথো আপুনি কল্পনা কৰক এইদৰে পশুধন হেৰুৱাৰ ফলত বেদনাত হুক হুকাই কান্দিছে মহিলাগৰাকী এইবাৰ এই দৃশ্য চাওক মুখ্যমন্ত্ৰীৰ সমষ্টিত গৰাখহনীয়া সৃষ্টি হৈছে এইদৰে বিস্তীৰ্ণ অঞ্চল প্লাৱিত হৈছে একে সময়ত ভাঙি পৰিছে মথাউৰি আঠখন গেটৰ ছখন গেটেদি আচলতে পানী এই মুহূৰ্ততো এৰি আছে আৰু জলবিস্তৰ সোৱণশিৰি বাঢ়িয়ে আছে আৰু একেদৰে মাজুলীটো নদী নৈসমূহৰ জলবিস্তৰ ভয়াৱহ ৰূপত বৃদ্ধি পাইছে আৰু এটি মাথাউৰি ছিগিনিছিল আৰু সেই মাথাউৰিটো উন্মুক্ত মাথাউৰিটো মোৰ কেমেৰাত এই মুহূৰ্তত বন্দী হৈছে চকুৱে দেখাই আছে সামগ্ৰী কৰিটো পৰিৱেশটো আচলতে দেখাই আছে ভিডিঅ' জাৰ্নেলিষ্ট এই যিটো মাথাউৰি আচলতে উন্মুক্ত ভাগ এই মুহূৰ্তত দেখা গৈছে আচলতে সমগ্ৰ নদীখনে যে সোৱণশিৰি যি সোণৰ নদী ৰূপে খ্যাত সেই সোৱণশিৰিখন নদীখনে আচলতে সোমাই অহা পৰিলক্ষিত হৈছে ইপিনে বুধবাৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মাজুলীত উপস্থিত হৈ আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰে এতিয়া চৰকাৰৰ প্ৰথম প্ৰাথমিক কামটো হৈছে কি যিসকল ক্ষতিগ্ৰস্ত লোক তেখেতসকলক সহযোগিতা আগবঢ়োৱা আৰু বানপানী শুকোৱাৰ পাছত পুনৰ সংস্থাপনৰ ব্যৱস্থা আমি কৰিম কাৰণ তেখেতসকলৰ ইতিমধ্যেই খহনীয়াত মাটি ভিত্তি উটি গৈছে খেতিপথাৰ উটি গৈছে তেখেতসকলক স্থায়ী সংস্থাপন দিবই লাগিব আৰু এই মুহূৰ্তত আমাৰ প্ৰাথমিক দায়িত্বটো হৈছে কি আৰম্ভ কৰি গৰু খাদ্যৰ পৰা আৰম্ভ কৰি থকাৰ অস্থায়ীভাৱে থকা স্থানবিলাকত যাতে চিকিৎসা হয় সকলো ধৰণৰ সা সুবিধা যাতে দিব পৰা যায় তাৰ প্ৰতি চৰকাৰে দৃষ্টি ৰাখি আমাৰ তৰফৰ পৰা সকলো ধৰণৰ ব্যৱস্থা লোৱা হৈছে মুখ্যমন্ত্ৰীয়ে প্ৰতিশ্ৰুতি দিয়ে যে বান সমস্যা সমাধান কৰিবলৈ চেষ্টা চলোৱা হ'ব লগতে চৰকাৰৰ লগত পুঁজিৰ অভাৱ হোৱা নাই বুলি মুখ্যমন্ত্ৰীয়ে দাবী কৰে মথাউৰিবিলাক ছিগিছে এই মথাউৰিবিলাক উন্নয়ন বানদণ্ডৰ কৰিব লাগিব কাৰণ ভৱিষ্যতৰ দিনত আমিও আপোনালোকৰ সহযোগিতা বিচাৰিছোঁ ইয়াত সংবাদ মাধ্যমেও খুব নিষ্ঠাৰে কাম কৰি আছে আৰু আমি মাজুলীৰ ৰাইজক মই বিশেষভাৱে আজি এনেকুৱা ধৰণৰ এটা পৰিস্থিতিটো তেখেতসকলে অত্যন্ত ধৈৰ্য সহকাৰে গোটেই পৰিস্থিতিটোৰ মোকাবিলা কৰিছে আৰু চৰকাৰ গোটেই ৰিলিফ দিয়াৰ কামত তেখেতসকলে আন্তৰিকতাৰে সহযোগিতা আগবঢ়াইছে মই তেখেতসকলক ধন্যবাদ জনাইছোঁ পুঁজিৰ অভাৱ হৈছে নেকি নাই পুঁজিৰ অভাৱ নাই পুঁজি আমি ইতিমধ্যে পোৱাৰ ভাগতো মই ৰিভিউ কৰি আহিছোঁ আজি আৰু উপায়ুক্তকো মই কৈছোঁ যিমান পৰ্যাপ্ত পৰিমাণৰ খাদ্য সামগ্ৰী যেনেকুৱা বস্তু লাগে এইবিলাক যোগান ধৰিব অৱশ্যে মুখ্যমন্ত্ৰী সোণোৱালে জয়ন্ত মল্লৰ দৰে নকলে যে মাজুলীৰ ৰাইজে বানপানী ভাল পায় বুলি ভাস্কৰ বৰা আছাম টক্স মাজুলী।